পাৰি লোৱাৰ পিছত এইটো হ'ব আমাৰ ওপৰৰ ভাগটো। তো ইয়াত আমি এনেকৈ মাৰ্জিন কৰি ল'ম ফাৰ্ষ্টতে এটা। এতিয়া প্ৰথম অৱস্থাতে কি হ'ব, আমাৰ কাপোৰটো দীঘল কিমানখিনি কুৰ্তাটোৰ, তো সেইটো হিচাপত আমি দীঘলটো মাৰ্জিন কৰিব লাগিব। তো মোৰ এইটো দীঘল আছে 41, তো মই 41 মাৰ্জিন কৰিলোঁ। ছেকেণ্ড কি কৰিম, যিটো আনমল হয় আনমলৰ কাৰণে দিম। এইটো চাইজ হিচাপত কুৰ্তিটো মোৰ 42 চাইজ হ'ব, মানে এক্সেল। এক্সেলত আপুনি 7 ইঞ্চি আনমল দিব। তাৰপিছত আমাৰ ইয়াতে যিটো ছাইডৰ ফলা বুলি কওঁ, ছাইড কাটা, ছাইড কাটাটো কিমান হ'ব, ছাইড কাটাটো আছে মোৰ ইয়াতে 25। তো মই 25 মাৰ্জিন কৰিলোঁ। এতিয়া 25 মাৰ্জিন কৰাৰ পিছত ওপৰৰ যিটো শ্বল্ডাৰ ভাগ, তাৰে পৰা আমাৰ ৱেষ্টত আহিব 14 ইঞ্চি। তো 14 বা 15, 14 বা 14.5 এনেকুৱা দিব। তো মই এইটো 14.5 ৰাখিম। এইটো হ'ব মোৰ ৱেষ্ট, এইটো হ'ল চেষ্ট, ৱেষ্ট আৰু হিপছ, তিনিটা মাৰ্জিন হ'ল। এই তিনিটা মাৰ্জিন আমি এনেকুৱা এতিয়া আস্তা নি লওঁ। টানাৰ পিছত প্ৰথম অৱস্থাত কি কৰিম, আমি শ্বল্ডাৰ জুখিম। শ্বল্ডাৰ আমাৰ কিমান আছে, শ্বল্ডাৰ হ'ব আপোনাৰ 15 কি 16 ইঞ্চি, 8 দুগুণ 16, এইটো হ'ল শ্বল্ডাৰ। চেষ্ট হ'ব আপোনাৰ 42, এটা আপোনালোকে হিচাপটো, কাৰণ এইটো 4 ভাগৰ হিচাপত 10 4 গুণ 40 আৰু আধা হ'লে 1/2 ইঞ্চিত বাঢ়িব 2 ইঞ্চি, তো কি হ'ব 42, তো 10.5 আমি ইয়াতে চেষ্ট ৰাখিম। তাৰপিছত ৱেষ্ট আছে 21, তো 21 হ'লে 10.2 আমি ইয়াতে ৱেষ্টত মাৰ্জিন কৰিম। তাৰপিছত হিপছ আছে 46 হ'লে 11 আহি আছে আপোনাৰ 44, 11.5 আহি আছে 46, তো 46 এইটো আমি মাৰ্জিন কৰিম। আৰু যিটো তলৰ যিটো খেৰ, খেৰটো দিব 26 হ'লে কিমান হ'ব 13 ইঞ্চি, এইটো আমাৰ 2 ভাগতে আহিব, এইটো মাৰ্জিন হ'ল। মাৰ্জিন হৈ যোৱাৰ পিছত এতিয়া এই পচন্দ আমি স্কেলেদি মাৰ্জিন কৰি লওঁ। তো এইটো আমাৰ মাৰ্জিন হৈ গ'ল, পূৰা মাৰ্জিনখিনি হৈ গ'ল। মই তলৰ পেন, আগৰ পেন অলপমান দেখাই দিছোঁ, এয়া চাওক মাৰ্জিন হৈ গ'ল গোটেইখিনি। এতিয়া আমি কি কৰিম, এইটো কাটিং কৰিম। তো এইটো আমাৰ কাটিং হ'ল। এতিয়া আমি কি কৰিম, এই যিটো ফ্ৰণ্ট পাৰ্ট আছে, এই ফ্ৰণ্ট পাৰ্টৰ জোখতে এতিয়া আমি বেক পাৰ্টটো কাটিং কৰি ল'ম। তো তাৰ কাৰণে আমি ফ্ৰণ্ট পাৰ্টটো ধুনীয়াকৈ এনেকৈ জাপি পেলাই ছাইড কৰিম। তো এনেকৈ ফ্ৰণ্ট পাৰ্টটো ইয়াতে পাৰি ল'ব। পাৰি লৈ পেলাই এই যিটো ফ্ৰণ্ট পাৰ্ট কাটিং কৰিছোঁ, ছেম এইটো হিচাপতেই বেক পাৰ্টটো কাটিং কৰিম।
তো এটো হওয়ার পিছত আমি নেক ডিপটো ইয়াতে সাড়ে তিনি দিম আর যদি ইয়ার পায় নেক ডিপ আঠ ইঞ্চি রাখিম আর এই কলার হব যেহেতু আমি এই ডাউনটো দিম সাড়ে তিনি ইঞ্চি বা চারি ইঞ্চি ডিপ দিব কারণ এক ইঞ্চি কলার থাকিব যেহেতু আধা ইঞ্চি তো এইখানে আপনার উঠি আহিব এনেকৈতো রাউন্ড শেপ কাটিং হ'ব এইটো আৰু ইয়াতে অকণমান এইটো শেপ দি দিছোঁ কাৰণ ইয়াতে এই টাইপ দ্বাৰা হ'ব ইয়াতে সৰুকৈ আপোনাৰ এটা পাৰি যেন ধৰা হ'ব যেনেকৈ আমি কলাৰ দি পেলাই এনে মাজত যিটো ফলা থাকে সেনেকুৱা ফলা চিষ্টেমত হ'ব কিন্তু ইয়াত অকণমান ফ্ৰী শ্বেপ হৈ পেলাই ইয়াতে এটা বাটন ইউজ হ'ব তো শ্লিপছৰ কাৰণে ফাৰ্ষ্টতে আমি ইয়াতে শ্লিপছৰ যিটো কফ হয় কফটোত আমি এনেকৈ মাৰ্জিন কৰি লওঁ আৰু কাপোৰটো চালে আমি এনেকৈ চাৰি জাবত লৈছোঁ কাপোৰটো মই শ্লিপছটো দীঘল আছে 19 ইঞ্চি তোলাতে আমি ইয়াতে মাৰ্জিন কৰিম আৰু এই মাৰ্জিনটোৰ পৰাই আমি এইভাগে 4 ইঞ্চি আঁতৰত এটা মাৰ্জিন লগাম তাতো মাৰ্জিন হ'ল এতিয়া আমি ইয়াতে আনমোলটো কিমান দিম যিটো আমি কুৰ্তাত দি কিমান দিছিলোঁ 7 তো ইয়াতে আমি 7.5 ৰাখিম আনমোলটো 7 ইয়াতে শ্লিপছত যদি সদায় আধা ইঞ্চি বেছি ৰাখে তেতিয়া কি হ'ব ধুনীয়াকৈ ফিটিং হ'ব কোনো সৰু বা ডাঙৰো নহ'ব একজেক্টলি হ'ব যিটো মই আপোনালোকক চিলাইত আপোনালোকে গম পাব আৰু যিটো কফ হয় কফটো আছে 9.5 তো ইয়াতে আমি 5 হচ্ছে 2 পইণ্ট কম রাখিম এইখিনি যদি আমি চিলাওঁতে হাতটো ফিটিং কৰোঁতে চাম যদি জইন কৰিব লাগে জইন কৰি দিম আৰু যদি নালাগে তেনেহ'লেতো নাই বাৰু এইখিনিতে হৈ যাব কথা নাই কিন্তু এইখিনি আমাৰ ভিতৰত কি হ'ব এক্সট্ৰাকৈ ৰৈ যাব তো এইটো শ্লিপছ হৈ গ'ল এইটো হ'ব আমাৰ ফ্ৰণ্ট পাৰ্ট এইটো একেবাৰে কি কৰিম আমি এনেকৈ যিটো তালপাত ছাটি দিয়া বুলি কয় জাষ্ট অকণমানকৈ 1/2 ইঞ্চিকৈ আমি এইটো ছাটি দিম এই ছাইডটো আমাৰ ফ্ৰণ্টত হ'ব তো এইটো আছিল আজিৰ কুৰ্তা কাটিং তো ভিডিঅ'টো কেনে পালে আপোনালোকে লাইক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ আকৌ লগ পাম আৰু এটা নতুন ভিডিঅ'ত